বা কামবোৰ কৰিব পাৰো শক্তিৰ অবিহনে জীৱনটো সম্ভৱ নহয় জীৱ জীয়াই থকা সম্ভৱ নহয় এতিয়া উদ্ভিদে কেনেকে নিজৰ পৰিপুষ্টি লাভ কৰে বা নিজৰ নিউট্ৰিশন বা খাদ্য বা শক্তি লাভ কৰে সেইটো আমি এই বিষয়ে আমি এই চেপ্তাৰত পঢ়িম এতিয়া তোমাৰ এটা মনত ৰাখিবা এটা কথা পৰিপুষ্টি দুই প্ৰকাৰৰ আছে এজ এ হল গোটেই জীৱৰ ক্ষেত্ৰত কিছুমান জীৱই নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব পাৰে সেইবোৰ হৈছে স্বাদ্য় গ্ৰহণ কৰা যদি জীৱই নিজে খাদ্য প্ৰস্তুত কৰে সেইটো হৈছে স্বপৰিপুষ্টি বা স্বপ্ৰসন এতিয়া জীৱ যদি নিজে নিজৰ খাদ্য প্ৰস্তুত কৰিব নোৱাৰে আৰু আনৰ পৰা খাদ্য গ্ৰহণ কৰে সেইবোৰ হৈছে পৰাপক্ষী আনৰ পৰা খাদ্য গ্ৰহণ কৰা ইংৰাজীত কব হিতাৰপ ঠিক আছে এতিয়া উদ্ভিদৰ পৰিপুষ্টি কেনেকে কৰে বিশেষকৈ বেছিভাগ উদ্ভিদে কি হয় মানে স্বপুষ্টি হয় নিজৰ খাদ্য নিজে প্ৰস্তুত কৰে সেই চিষ্টেমটো হৈছে যি পই পানী কাৰ্বন ডাই অক্সাইড আৰু খনিজ দ্ৰব্য ব্যৱহাৰ কৰি উদ্ভিদে নিজৰ খাদ্য বা আহাৰ প্ৰস্তুত কৰি ল'ব এইকেইটা হৈছে কি হয় কেঁচা সামগ্ৰী পানী কাৰ্বন ডাই অক্সাইড খনিজ দ্ৰব্য এইকেইটা হৈছে কেঁচা সামগ্ৰী এই যি কেঁচা সামগ্ৰী ইউজ কৰি ব্যৱহাৰ কৰি উদ্ভিদে নিজৰ খাদ্য প্ৰস্তুত কৰে সেইটো হৈছে প্ৰচেছটো হৈছে শালক সংশ্লেষণ বা উদ্ভিদৰ খাদ্য প্ৰস্তুত কৰা প্ৰণালী খাদ্য প্ৰস্তুত কৰা প্ৰণালীৰ নামটো হৈছে শাল সংশ্লেষণ বা ইংৰাজীত ফটোচিন্থেচিছ এই ফটোচিনিছ বা শালখন কত হয় পাতত পাতত কেনেকে হয় চাই লোৱা তোমালোকে সূৰ্যৰ পৰা শক্তিৰ আহৰণ কৰে আৰু আহৰণ কৰে পাতত থকা পত্ৰ শৰিতে পত্ৰ শৰিত কণ কণী খায় বা ক্লৰফিলে সেই শক্তিৰ জৰিয়তে আৰু বায়ুৰ পৰা কি কৰে কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰে আৰু শিপাৰ পৰা পানী গ্ৰহণ কৰে আৰু সেইখিনি লগলে কি হয় কেঁচা সামগ্ৰী খিনি লগ লাগে কি কৰে উদ্ভিদে খাদ্য প্ৰস্তুত কৰে খাদ্যটোৰ নাম হৈছে কাৰ্বহাইড্ৰেট আৰু কাৰ্ব খাদ্যৰ লগতে কি হয় অক্সিজেন আৰু জলীয় ভাৱ এতিয়া পাতত কি হয় পাতত কি থাকে আমাৰ পত্ৰ ৰন্ধ থাকে আৰু এই পত্ৰ ৰন্ধৰ মাজেৰে কি হয় উদ্ভিদে কাৰ্বন কাৰ্বন ডাই অক্সাইড গেছ খিনি বায়ুৰ পৰা লৈ লয় পত্ৰ ৰন্ধ আৰু পত্ৰ ৰন্ধ

আৰু ৰক্ষী কফ যি আছিল দৈফালে দুটা সেইটো হৈছে গাৰ্ড চেল বুলি কয় কথা আছে চাই লোৱা পাতত থকা আমি গম পালো পত্ৰ হৰিত ক্লফিল থাকে আৰু ক্লৰফিলে কি কৰে সূৰ্যৰ পৰা শক্তিখিনি আহৰণ কৰে এতিয়া চাই লোৱা যিমান জীৱ আছে পৃথিৱীত সকলোৱে কি কৰে আমাৰ সূৰ্যৰ পৰাই শক্তি আহৰণ কৰে কেনেকে চাই লোৱা এতিয়া উদ্ভিদে খাদ্য প্ৰস্তুত কৰিলে কাৰ্বহাইড্ৰেট বা প্ৰটিন চৰ্বিজাতীয় খাদ্য এই খাদ্য খিনি আমি কি কৰো যিহেতু উদ্ভিদে নিজে খাদ্য প্ৰস্তুত কৰিব পাৰে মানুহে বা জীৱ জন্তুৱে নোৱাৰে আন জীৱ জন্তুৱে এই জীৱ জীৱ বোৰে মানুহে গৰু ছাগলী বা যিমান চৰাই চিৰিকটি তাৰ পৰা কি কৰে কাৰ্বহাইড্ৰেট বা প্ৰটিন এইবিলাকৰ পৰা লয় উদ্ভিদৰ পৰা লয় ফল ফল হিচাপে যি থাকে সেই ফলখিনি আমি গ্ৰহণ কৰো আৰু ফলত কি থাকে শক্তিখিনি থাকে সূৰ্যৰ পৰা অনা এই গোটেই যিহেতু আহিল আৰু ফলৰ পৰা আমি জীৱ জন্তু বা সকলো জীৱৰ শক্তিৰ মূল উৎস হৈছে সূৰ্য যদি প্ৰশ্ন সোধে সকলো জীৱৰ শক্তিৰ মূল উৎস কিয় সূৰ্য এই গোটেইখিনি কথা লিখি দিব লাগিব এইখিনি কথা ঠিক আছে নেক্সট এটা ইম্পৰ্টেণ্ট কথা আছে পাতৰ ওপৰে উদ্ভিদৰ আন সেউজীয়া অংশটো কি হয় সেউজীয়া কাণ্ড সেউজীয়া থাল ধেমেলিত শাল সংশ্লেষণ হয় এতিয়া বৰভূমিত কিছুমান কেকটা জাতীয় যিবোৰ উদ্ভিদ থাকে এইবোৰত কি থাকে পাত নাথাকে কিন্তু বাকলি বাকলিহেন থাকে আৰু তাত কি থাকে কাটি থাকে এইবোৰৰ দ্বাৰা কি হয় উদ্ভিদে এৰ শাল সংশ্লেষণ কৰে এইবোৰ ঠাইত আৰু তাত পাত নথকাৰ মূল কাৰণটো হৈছে কি হয় পাত থাকিলে পত্ৰৰ অন্ধদি তাৰ কি হয় প্ৰচেদন হৈ যায় প্ৰচেদন হৈছে মানে অংশখিনি বায়ু বাচপলৈ ওলাই যায় কিন্তু মৰুভূমিত যিহেতু পানীৰ অভাৱ সেইকাৰণে গছবোৰ এনেকৈ নিৰ্মিত হৈছে তাত আহ যাতে পাত পাত নাথাকে বা প্ৰচিদন নহয় তাৰ সলনি কি থাকে তাত বাকলি বা কাইথদ্ৰিক পাত থাকে ঠিক আছে এইখিনি আমাৰ পাতবোৰ কি হয় বিভিন্ন ৰঙৰ হয় মানে পাত অকল যি সেউজীয়া হ'ব লাগিব ৰঙা হ'ব পাৰে বাদামী কালাৰ হ'ব পাৰে বা ৰং হব পাৰে সেইটো কোনো বাধা নাই কিন্তু তাত কি থাকে পত্ৰ হৰিত থাকে যিহেতু পত্ৰ হৰিত থাকে ক্লৰফিল থাকে ক্লৰফিল থাকে সূৰ্যৰ পৰা শক্তিখিনি আহৰণ কৰিব পাৰিব তাৰ ফলত কি হব শাল সংশ্লেষণ পচিবল হ'ব এটা ইম্পৰ্টেণ্ট কথা চাই লোৱা নেক্সট আছে আমাৰ খেলাৰ বিষয়ে কি তোমালোকে দেখা পাইছা এলগি এলগি বিলাক বা খেলাই বিলাক এনেকে থাকে পুখুৰীত তোমালোকে যেতিয়া চোৱা পানী বিলাকত কি থাকে সেউজীয়া এটা লেয়াৰ থাকে ওপৰত এইবোৰ হৈছে শেলাই বা ইংৰাজীত কি কব এলগি দেখা পাইছা এলগিবোৰ সেউজীয়া হয় আৰু ইয়াত কি কৰিব পাৰে পটল হৰিত থাকে আৰু নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব পাৰে শেলাই বিলাকে সেইটো এটা ইম্পৰ্টেণ্ট কথা এই শেলাই বোৰে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব পাৰে বিশেষকে বন্ধ পানীত এনেকুৱা শেলাইবোৰ পুখুৰী বা এনে ঠাইত বন্ধ ঠাইত কাৰ্বহাইড্ৰেট বাহিৰে কি হয় উদ্ভিদে কেনেকে কি খাদ্য প্ৰস্তুত কৰে কাৰ্বহাইড্ৰেটৰ বাহিৰে উদ্ভিদে কি কৰে প্ৰটিন আৰু চৰ্বিজাতীয় খাদ্য প্ৰস্তুত কৰে কাৰ্বহাইড্ৰেট প্ৰস্তুত কৰাতে উদ্ভিদে বায়ুৰ পৰা কি কৰিছিল কাৰ্বন ডাই অক্সাইডটো লৈ লৈছিল ডাইৰেক্ট পাতৰ দ্বাৰা কিন্তু কি হয় নাইট্ৰজেন জাতীয় খাদ্য বা প্ৰটিন জাতীয় খাদ্যত কি থাকে নাইট্ৰজেনৰ প্ৰয়োজন হয় আৰু নাইট্ৰজেনটো গ্ৰহণ কৰিব উদ্ভিদে ডাইৰেক্ট নোৱাৰে চিধা যদি নোৱাৰে তাৰ কাৰণে কি থাকে তাৰ বেক্টেৰিয়া থাকে ৰাইবজেম বেক্টেৰিয়া সেইখিনি আমি চাই ল'ম অলপ পিছত তাৰ নেক্সট কথা এটা আছে উদ্ভিদৰ অন্য ধৰণৰ পৰিপুষ্টি পদ্ধতি কিছুমান কি থাকে জীৱ বা উদ্ভিদ থাকে সেইবোৰৰ এনেকুৱা কাচ কেইটা বুলি কয় আহ সেই উদ্ভিদ বোৰে কি কৰে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব নোৱাৰে ইহঁতৰ পত্ৰ হৰিত নাথাকে আৰু শালে সংশ্লেষণ প্ৰচেছটো ইয়াত নহয় ইহঁতে কি কৰে আহ পৰজীৱী হিচাপে নিজৰ খাদ্য গ্ৰহণ কৰে পৰজীৱী মানে আন জীৱৰ গাত এনেকে আহি যায় আহ সেই জীৱটোক কি কব যি জীৱ তোৰ পৰা খাদ্য গ্ৰহণ কৰে তাক কি কব পষক জীৱ বা ইংৰাজীত হৌষ্ট যিয়ে খাদ্যৰ যোগান ধৰে সি হৈছে হৌস্ত আৰু ইংৰাজীত এইবিলাকে কি কয় কাচকেইটা বুলি কয় এনেকে হালধীয়া তোমালোক দেখা পাইছা কিজানি গছত থাকে বহুত বহুত ডাঙৰ গছত থাকে গোটেই গছডাল আৱৰি যায় এই এনেকে হালধীয়া ইয়াৰ এইবোৰ কি হৈছে পৰজুবি নিজৰ খাদ্য নিজৰ প্ৰস্তুত কৰিব আৰু আনৰ পৰা খাদ্য গ্ৰহণ কৰে আৰু যাদ্য় গ্ৰহণ কৰে তাক কি কয় পোষক ই হৈছে আমাৰ কিছুমান উদ্ভিদ আছে যিয়ে প্ৰাণী ভক্ষণ কৰে বা ইনচেক্টিভৰাছ বা কাৰণিভৰাছ প্লেণ্টছ যেনেকে কি আছে কলচী উদ্ভিদ আছে আমাৰ ইয়াতে চাই লাগে কেনেকে খাদ্য গ্ৰহণ কৰে আৰু লগে লগে সোমাই যায় ইনচেক্টটো বা পতংগটো আৰু তাত কি থাকে এনজাইম থাকে চোৱাৰ আৰু এনজাইমৰ দ্বাৰা পতংগবোৰ হজম হৈ যায় এইটো আন এটা টাইপৰ ইনচেক্টিভৰাছ প্লেণ্ট যি পতংগ যি উদ্ভিদ যি এনেকে কিছুমান খাদ্য লাগি থাকে এইবিলাক উদ্ভিদৰ খাদ্যবোৰ পক পতংগ খাব আহে তেতিয়া এনেকে ই আক্ৰমণ কৰি ধৰি ৰাখে এইবিলাক আচলতে আচৰিত উদ্ভিদ যিয়ে প্ৰাণী ভক্ষণ কৰে সাধাৰণতে কি হয় প্ৰাণীয়ে উদ্ভিদ ভক্ষণ কৰে আৰু এই ক্ষেত্ৰত হৈছে ওলটা আৰু এইবোৰ কি মিঠা জাতীয় কিছুমান খাদ্য থাকে যা আৰু দেখাত কি ৰঙীন হয় আৰু পোক পোক পতংগবোৰ কি হয় আকৰ্ষিত হৈ আহি উৰি আহে আৰু তাত খাদ্য গ্ৰহণ কৰিব যেতিয়া ৰয় তেতিয়া এনেকৈ সামলা কৰি দিয়ে আৰু এনেকে কি হয় কলচী উদ্ভিদবোৰ বন্ধ হৈ যায় যেতিয়া ইনচেক্ট পৰি যায় এইবোৰ ষ্টাইলত বিভিন্ন ষ্টাইল আছে যিয়ে পতংগুজি উদ্ভিদত বহুত প্ৰকাৰৰ আছে ঠিক আছে চিটা হৈছে আমাৰ পতংগ ভোজিৰ উদ্ভিদ মাংস ভোজীৰ উদ্ভিদ বুলিও কয় তাৰ উদাহৰণ দিবা কলচী উদ্ভিদ ভেনাছ ফ্লাইট ট্ৰাইভ আছে এটা উদাহৰণ ভেনাছ ফ্লাইট ফ্লাইট ট্ৰাইভ নেক্সট হৈছে আমাৰ মৃতজীৱী উদ্ভিদ মৃতজীৱী বোৰ হৈছে যিয়ে মৃত জীৱৰ পৰা খাদ্য গ্ৰহণ কৰে পৰজীৱী পৰজীৱী হয় কিন্তু মৃতজীৱী বেলেগকে দিয়া হৈছে ইংলিছত কি কয় চেপ্ৰাইটিক বুলি কয় মৃতজীৱীবোৰ সাধাৰণতে কি হয় আমাৰ কাঠফুলা তোমালোকে দেখা পাইছা এই কাঠত যি লাগি ধৰে এনেকে কাঠফুলাবিলাক এইবোৰ কি হৈছে ভেকুৰ বা ফাঞ্জাই আহ ভেঁকুৰবোৰত কি হয় সাধাৰণতে মৃতজুবি হয় খাদ্য গ্ৰহণ কৰে যেতিয়া গছডাল মৰি যায় তেতিয়া ভেঁকুৰবোৰ লাগি ধৰে ভেঁকুৰ বৃদ্ধি হয় ইয়াত ভেঁকুৰে যেতিয়া খাদ্য গ্ৰহণ কৰি কৰি গছডাল কি হয় পচি যায় শেষত আৰু কিছুমান কি হয় আমাৰ পাউৰি আমি কিনি আনো শ্লাইচ কিনি আনো আহ তেতিয়া কি হয় দুই তিনিদিন যদি ৰাখি দিওঁ তেতিয়া এনেকুৱা ভেঁকুৰ জন্ম হয় পাৱাৰ দেখা নাপাকে কিছুমান ভেঁকুৰৰ কণিকা থাকিব পাৰে আৰু তাৰ ফলত আহ আমাৰ টক্সিচিটি পেটত যাব আৰু আমাৰ অসুখ হৈ যাব ফুড পইজন হৈ যাব এনেকে ভেঁকুৰ জন্ম হয় বিশেষকে কাঠৰ বিশেষকে আমি দেখা পাওঁ সাধাৰণতে মূলতঃ ভেঁকুৰবোৰে কি হয় এটা কথা আছে আৰু ভেঁকুৰৰ ভেঁকুৰবোৰে কি হয় সাধাৰণতে এই খেলাইৰ লগত এটা সম্বন্ধ সৃষ্টি কৰে সহজীৱী সম্বন্ধ বা ইংৰাজীত চিম্বেটিক ৰিলেশ্যনশ্বিপ ভেঁকুৰে কি কৰে ভেঁকুৰ আৰু শেলাইৰ লগ লাগে এটা জীৱৰ সৃষ্টি কৰে সেইটো হৈছে লাইকেন লাইকেনটো বহুত আচৰিত জীৱ লাইনৰ ক্ষেত্ৰত কি হয় মানে ইয়াত দুটা জীৱ থাকে ভেঁকুৰ আৰু শেলাই যিহেতু ভেঁকুৰৰ আমাৰ কি নাথাকে পত্ৰ হৰিত নাথাকে শেলাইত থাকে আমি দেখা পায় হিচাপতে শেলাইত কি থাকে পত্ৰ হৰিত থাকে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰে ভেঁকুৰবোৰে কি কৰে শেলাইক আশ্ৰয় দিয়ে আৰু আশ্ৰয় দিয়াৰ ফলত ভেঁকুৰে কি দিয়ে শেলাইক খনিজৰ দ্ৰব্য দে আশ্ৰয় দিয়ে পানী দিয়ে আৰু শেলাই বোৰে কি কৰে পত্ৰ হৰিতৰ সহায়ত নিজৰ খাদ্য শাল সংশ্লেষণৰ দ্বাৰা খাদ্য প্ৰস্তুত কৰে আৰু ইয়াৰ ফলত কি হয় ফেঁকুৰে আশ্ৰয় দিয়াৰ ফলত বিনিময়ত খাদ্য পায় দেখা পাইছা নেক্সট এটা আমাৰ কথা ৰৈ গৈছিল মাটিত

উদাহন আমি দুটা পালো লাইকিয়ান এটা আছে আৰু ৰাইবজেন বেক্টেৰিয়া আৰু মটৰ মাহ বা পুত মাহৰ মাজ জাতীয় উদ্ভিদৰ মাজত যি সম্বন্ধ আছে সহজীৱী সম্বন্ধ চাৰি লাখবাৰ কথাখিনি মটৰ মাহৰ ক্ষেত্ৰত কি হয় শিপাত থকা নাইট্ৰজেন গ্ৰহণ কৰে আৰু এই ৰাইবেৰিয়াইদৰ শিপাত কি পায় আশ্ৰয় পায় থকা ঠাই পায় আৰু আশ্ৰয় আৰু কি কৰে উদ্ভিদ যি খাদ্য প্ৰস্তুত কৰিব তাৰ এটা অংশ পায় বেক্টেৰিয়াই যিটো সম্বন্ধটো এটা এটা খাদ্য আৰু আশ্ৰয় দিয়াৰ সম্পৰ্ক

চ' এইখিনি মূলতঃ কথা তোমালোকে কি শিকিলা উদ্ভিদবোৰ দুই দুই প্ৰকাৰত থাকে স্বপক্ষী আৰু কিছুমান থাকে আহ পৰপক্ষী কিছুমান থাকে মৃতজীৱী মৃতজীৱী বোৰ যেনেকে এইবোৰ ভেকুৰাৰ ক্ষেত্ৰত আৰু পৰপক্ষী বা আহ ইনচেক্টিভৰাছ পতংগ যি উদ্ভিদ আছে কলচীৰ উদ্ভিদ এইবিলাক পাতৰ ৰং বিভিন্ন হ'ব পাৰে কাৰ্বহাইড্ৰেট উপৰিও কি কৰে আৰু চৰ্বজাত খাদ্য প্ৰস্তুত কৰিব পাৰে পত্ৰ ৰন্ধ থাকে পত্ৰ ৰন্ধ দুই থাকে আৰু পাতত কি থাকে পত্ৰ হৰিত থাকে ক্ল'ৰফিল থাকে সহায়ত কি কৰে গছে বা পাতে সূৰ্যৰ শক্তি আহৰণ কৰে সেইখিনিয়ে মূল কথা উদ্ভিদ পৰিৱস্থিত বাকী তোমালোক কুৱেশ্যন বিলাক চাবা পাতৰ কেনেকে প্ৰস্তুত কৰে যিবই খাদ্য সংশ্লেষনটো কি উদ্ভিদৰ শালে সংশ্লেষণ প্ৰক্ৰিয়া কি যিটো কুৱেশ্যন আহে তেতিয়া লিখিব লাগিব পাতত উদ্ভিদে খাদ্য প্ৰস্তুত কৰা প্ৰক্ৰিয়া হৈছে শাল সংশ্লেষণ যদি ভালকে লিখে সেনেকে লিখিব লাগিব উদ্ভিদে পানী শিপাৰ সহায়ত পানী পাতৰ সহায়ত কাৰ্বন ডাই অক্সাইড খনিজ লবন আদি ব্যৱহাৰ কৰি নিজৰ আহাৰ প্ৰস্তুত কৰা প্ৰক্ৰিয়াক কি কৰে সংশ্লেষণ সকলো শক্তিৰ যি উৎস তোমালৈ গম পালা সূৰ্য কিয় যদি প্ৰশ্ন সোধে এইখিনি কথা লিখি দিব লাগিব শালে সংশ্লেষণ প্ৰক্ৰিয়া যিহেতু উদ্ভিদৰ ক্ষেত্ৰত হয় উদ্ভিদৰ খাদ্য যিহেতু উদ্ভিদ খাদ্য হিচাপে যেনেকে অন্য প্ৰাণীবোৰে ব্যৱহাৰ কৰে সেইকাৰণে কি হয় সকলো জীৱৰ ক্ষেত্ৰত আমি সূৰ্যৰ ওপৰত নিৰ্ভৰশীল বা উদ্ভিদৰ ওপৰত নিৰ্ভৰশীল সেইখিনিয়ে মূল কথা কুৱেশ্যন আছে জীৱই খাদ্য কিয় গ্ৰহণ কৰা প্ৰয়োজন জীৱ জীয়াই থাকিবলৈ কি হয় খাদ্যৰ প্ৰয়োজন

এই পৰীক্ষাটোৰ কথা হব লিখিব লাগিব দুজোপা টাবত ৰোৱা গছ ইয়াতো একে গছ থাকিব ঠিক আছে ছবিটো ইমান ভাল হলে বাৰু আগতে তথাপিও বুজি লবা আৰু কথাখিনি দুটা টাবত কি আছে একে জাতীয় গছ আছে আৰু কি হয় এটাত কি হয় এটা কলা বাকচত ৰাখিব দিছে এটা টাব আমি কলা বাকচত ৰাখি দিলো মানে বাহিৰৰ পৰা ইয়াত কি হয় সূৰ্যৰ প্ৰ পোহৰ আহিব না নোৱাৰিব ইয়াত আৰু কি আনজোপা কি হয় সূৰ্য পোহৰত ৰাখিব দিছে আনটোত কি হয় ইয়াত সূৰ্যৰ পোহৰ পৰিব যিহেতু খোলাকে থাকিব আনজপা গছত কি হয় সূৰ্যৰ পোহৰ পৰিব আহ ইয়াৰ পাতত আৰু দুই এটাত কি হয় এনেকে ৰাখি থোৱাৰ পিছত তিনি চাৰি দিন এনেকে আমি ৰাখি থলো এডাল সূৰ্যৰ পোহৰত আনডাল আন্ধাৰত তাৰ পিছত কি হয় ইয়াৰ পাতত আমি ইয়াৰ পাতটো আনি সূৰ্যৰ পোহৰত থকা পাত তাত আনি আমি কি কৰি থলো আয়ডিন দি দিলো আয়ডিন দি দিলে কি হৈ যাব আয়ডিন দিয়াৰ ফলত কি হ'ব যেতিয়া সূৰ্যৰ পোহৰত কি হয় পাতত কি হয় শাল খোচলাখনৰ সহায়ত ইয়াত চেতহাৰ কাৰ্বহাইড্ৰেট সৃষ্টি হয় যদি আয়ডিন দিয়া যায় ইয়াক দুই তিনি ড্ৰপ বা ড্ৰপছ তেতিয়া কি হ'ব ইয়াৰ কালাৰটো হ'ব ব্লু এণ্ড ব্লেক ইয়াৰ পৰা আমি প্ৰমাণ কৰিব পাৰো যে পাতত কি আছে আনি দিওঁ তাত যদি আয় দিওঁ তাত কিন্তু ৰং ব্লু ব্লেক নহব আৰু এই পৰীক্ষাটো তিনি চাৰিদিন পিছত কৰাৰ পিছত যিহেতু ব্লু ব্লেক নহয় মানে ইয়াত কি হয় চেতহাৰ উৎপন্ন হোৱা নাই মানে সূৰ্যৰ উপহৰ যিহেতু নাছিল তাত চেতহাৰ বা শাল প্ৰক্ৰিয়াটো ইয়াত হোৱা নাই সেইকাৰণে কি হয় ইয়াত আয় দিন দিয়াৰ ফলত ইয়াত কি হয় এই কালাৰটো নাপালো ব্লু ব্লেক ঠিক আছে সেইখিনি কথা আমাৰ কি কুৱেশ্যন আছে সেউজীয়া উদ্ভিদৰ খাদ্য সংশ্লেষণ প্ৰক্ৰিয়া তাত চমু বৰ্ণনা দিয়া শাল সংশ্লেষণ প্ৰক্ৰিয়া তোমালোকে ধুনীয়াকে বুজোৱা হৈছে সেইখিনি একো চাই পঢ়ি লৈ লিখি ল'বা ঠিক আছে নেক্সট আমাৰ কুৱেশ্যন আছিল চিত্ৰসহাত দেখুওৱা উদ্ভিদ বৰ খাদ্য মূল উৎস উদ্ভিদ বৰ খাদ্যৰ মূল উৎস এতিয়া চিত্ৰটো কেনেকুৱা হ'ব তাত এতিয়া ছবি ইয়াত দিয়া আছে এইটো চাই ল'ব এই ছবি এইতে তোমালোকে কবা যে খাদ্যৰ উদ্ভিদ কাৰণ সৌৰ শক্তি ব্যৱহাৰ কৰি কাৰ্বন ডাই অক্সাইড খনি জলৱান পানী ব্যৱহাৰ কৰি কিহে খাদ্য প্ৰস্তুত কৰিব পাৰে উদ্ভিদে আৰু এই ছবিটো দি দিলে কি হ'ব ইয়াৰ উত্তপ্ত হৈ যাব ঠিক আছে খালি ঠে পূৰণ কৰা সেউজীয়া উদ্ভিদক তেজ বলা হয় যিহেতু নিজৰ খাদ্য নিজে প্ৰস্তুত কৰে আৰু উদ্ভিদৰ দ্বাৰা কুৱেশ্যন উদ্ভিদৰ দ্বাৰা সংশ্লিষিত খাদ্যসমূহ কি হিচাপে সঞ্চয় হৈছে উদ্ভিদৰ দ্বাৰা সংশ্লিষিত খাদ্যসমূহ আহ আমাৰ কাৰ্বহাইড্ৰেট প্ৰটিন চৰ্বি আদি হিচাপে সঞ্চিত হৈছিল শালে সংশ্লেষণত আহৰণ কৰি ৰখা ৰঞ্জ পদাৰ্থক কি বোলা হয় এইটো হৈছে আমাৰ পত্ৰ হৰিত বা ইংৰাজীত ক্লৰফিল তোমালৈ পঢ়ি আহিছা এইখিনি কথা শালে সংশ্লেষণৰ সময়ত উদ্ভিদে কি লয় আৰু কি এৰি দিয়ে উদ্ভিদে কি লয় কাৰ্বন ডাই অক্সাইড লয় আৰু অক্সিজেন এৰি দিয়ে তলত দিয়া সময়ৰ নাম লিখা এবিধ পৰজীৱী উদ্ভিদৰ যাৰ কাণ্ড হালধীয়া মিহি এইটো গম পাইছা কাচকাটা অমৰলতা আছিল এবিধ উদ্ভিদ জীৱ স্বপক্ষী আৰু পৰপক্ষী বা উভয় ধৰণে পৰিপুষ্টি লাভ কৰে কি এইটো জীৱ এইটো হ'ব আমাৰ কলচী উদ্ভিদ বা ইংৰাজীত পিটছেল প্লেন বুলি কয় সাধাৰণতে কি হয় আমাৰ যিবিলাক কান্ণি ভৰাছ প্লেণ্ট বা ইনচেক্টিভৰাছ প্লেণ্ট পতংগজী উদ্ভিদবোৰ কি হয় যিহেতু উদ্ভিদ সেইবোৰে কি হয় নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব পাৰে কিন্তু বিশেষকৈ কাৰ্বহাইড্ৰেট খিনি নিজে প্ৰস্তুত কৰিব পাৰে শালেখ সংশ্লেষণৰ দ্বাৰা কিন্তু শালে সংশ্লেষণৰ দ্বাৰা ই নিজৰ নাইট্ৰজেন খিনি নাপায় নাইট্ৰজেন কিহত থাকে আমাৰ এই ইনচেক্টবিলাকত থাকে বা প্ৰাণীবিলাকত থাকে প্ৰটিন জাতীয় আৰু এই প্ৰটিন বা নাইট্ৰজেনৰ কাৰণে নাইট্ৰজেনৰ কাৰণে কি হয় ইহঁতে খাদ্য কৰে পতংগী হিচাপে বা পৰপক্ষী হিচাপে হ'ব উদাহৰণ যিহেতু আৰু পৰপক্ষী দুয়োটা হয় কলচী উদ্ভিদ এই এনচাৰটো নেক্সট হৈছে আমাৰ পাতত থকা যিটো চিদ্ৰৰ সহায়ত উদ্ভিদে গেছ বিনিময় সেইটো হৈছে পত্ৰ ৰন্ধ বা ইংৰাজীতা নেক্সট হৈছে আমাৰ অমলতাটো কি স্বপক্ষী পৰপক্ষী মৃত্যজীৱী পোষকৰ উদাহৰণ অমৰতা হৈছে পৰজীৱী এবিধ উদ্ভিদ যি পোক প্ৰতংগ খাদ্য হিচাপে গ্ৰহণ কৰে সেইটো হৈছে কলচী উদ্ভিদ এক নম্বৰ আৰু দুই নম্বৰ স্তম্ভ মিলাব দিছে ইয়াত পত্ৰ হৰিতো কি হ'ব আমাৰ পাতত আছে নাইট্ৰজেনটো ক'ত পোৱা যায় বেক্টেৰিয়াই গ্ৰহণ কৰে অমলতাটো কি হয় পৰজীৱী পৰপুষ্ট জীৱ কি নিজে আনৰ পৰা খাদ্য গ্ৰহণ কৰে সেই প্ৰাণী পোক পতংগ গ্ৰহণ কৰে কলচী উদ্ভিদে চ' এইখিনিয়ে মূল কথা তোমালোকৰ এই চেপ্তাৰটো উদ্ভিদৰ পৰিপুষ্টি নেক্সট চেপ্তাৰত আমি পঢ়িম নেক্সট চেপ্তাৰ হৈছে আমাৰ প্ৰাণী পৰিপুষ্টি সেইখিনি চাই ল'ম চ' তোমালোকে ঘৰত কথাখিনি একবাৰ পঢ়িবা আৰু প্ৰশ্ন উত্তৰখিনি লিখি ল'বা আৰু এনেকৈ একবাৰমান একবাৰ চাই ল'বা কথাখিনি তেতিয়া বুজি পাবা কথাখিনি চ' আজিলৈ এইখিনিয়ে ধন্যবাদ